হেল্ল' বন্ধুসকল, আপোনালোকৰ মাজলৈ মই নতুনকৈ আহিছোঁ। গতিকে ইউটিউব চেনেল এটা আজি খুলিছোঁ। বহুত দিনৰ পৰা ভাবি আছিলোঁ খুলিম বুলি। গতিকে ইউটিউব চেনেলটো খোলা এটাই কাৰণ হ'ল মই এখন মোৰ সপোন নামেৰে পিক ফাৰ্ম খুলিছোঁ আৰু সেইখন দেখাবলৈ আজি আপোনালোকক চেষ্টা কৰিম। ইমানটা অভ্যাসো নাই ভিডিঅ' বনোৱা। গতিকে আজি প্ৰথমবাৰৰ বাবে প্ৰথম চেনেল আৰু প্ৰথম মোৰ সপোন পিক ফাৰ্মখন দেখাবলৈ গৈ আছোঁ। আহক সকলোৱে চাই থাকক। মোৰ পিক ফাৰ্মলৈ স্বাগতম জনাইছোঁ সকলোকে। মোৰ ফাৰ্মখনৰ নাম হ'ল মোৰ সপোন পিক ফাৰ্ম। আমাৰ বাৰীৰ পিছফালে আছে। আমাৰ বাৰীৰ পিছফালে বনাইছোঁ যাতে বাহিৰা মানুহৰ কোনো প্ৰভাৱ নপৰে, আহি প্ৰৱেশ নকৰে। ইয়াত নতুনকৈ দৰ্জা দুখনমান বনাই আছিলোঁ, দুখনমান লগালোঁ আৰু বাহিৰতে পটাছ পানী ৰখা আছে। আৰু এনেকৈ বেৰণি দিয়া আছে বাহিৰা মানুহ সোমাব নোৱাৰে। ইমান ডাঙৰো নহয়, 8টা ৰুম বনাইছিলোঁ। এজনী প্ৰেগনেণ্ট হৈ আছে এতিয়া। অহা মাহৰ মাৰ্চ মাহৰ 15-16 তাৰিখে নতুনকৈ আলহী আহিব বুলি ভাবিছোঁ যদি ভগৱানে। আৰু মোৰ ফাৰ্মৰ ৰজা এজন লেতেৰা দেখিছে, কিন্তু কালি পটাছ পানী মৰা দেখি লেতেৰা হৈ আছে। মোৰ ৰজা মোৰ আৰু লোকেলো আছে। লোকেলৰ ৰজা মোৰ। আমাৰ থলুৱা যিটো লোকেল গাহৰি হয়, এজন ৰজা ৰখা আছে তাৰ বাবে। আৰু এজনী লোকেল প্ৰেগনেণ্ট হৈ আছে। এজনী লোকেল প্ৰেগনেণ্ট, বেছি দিন নাই হোৱা, 15-20 দিন হৈছে, 26 দিয়া। আৰু এজনী আছে লোকেলকেইজনী প্ৰায় 10-15 দিন হৈ আছে, গোটেইকেইজনী একেলগতে দিয়া আছে। আৰু এজনী মাৰ্চৰ লাষ্টত হ'ব টাইম, প্ৰেগনেণ্ট হৈ আছে এতিয়া। খাই বৈ শুই আছে। বাহিৰখন এনেকৈ চপোৱা দিয়া আছে, তথাপিতো আৰু অলপ দিবলৈ বাকী থাকি আছে, দিব লাগিব লাহে লাহে। সময়ৰ নাটনি, কাম বেছি আছে। বাহিৰখন এনেকৈ চপোৱা দিয়া আছে। আৰু এজনী অকণমান ভৰিত দুখ পোৱাৰ বাবে তাইক বাহিৰত ৰখা আছে, দেখুৱাই আছোঁ তাইকো। তাইও প্ৰেগনেণ্ট। বাহিৰতে হৈ আছে। বাহিৰত এনেকৈ ডেন দিয়া আছে যাতে গাহৰি মলটো ওলাই যাব পাৰে। আৰু এইটো বাৰিষা সময়ত মই ডাইৰেক্ট পুখুৰীত পেলাইছোঁ, এইফালে গৈ পুখুৰীত যায়গৈ। এতিয়া পানী কমি আহিছে পুখুৰীত, গতিকে মলটো বন্ধ কৰি ৰাখিছোঁ, ছাইডত পেলাইছোঁ। নতুনকৈ দৰ্জা বনাইছিলোঁ, মই জনা নাছিলোঁ প্ৰথম অৱস্থাত। তেনেকৈ সেয়ে বাঁহৰ ঠেকা দি পিনে ৰখোৱা আছিলে বান্ধি কৰি, কিন্তু তেতিয়া মোৰ ইটা দুটা খহি গৈছিলে, গতিকে সেইকাৰণে মই এনেকুৱা কাঠৰ বলটো লগাই বনাই দিলোঁ।
নতুন ফাৰ্ম বহুত ভুল আছে। প্ৰথমতে মই 8টা ৰুম বনাবই নালাগিছিলে, এটা হিচাপত প্ৰকাৰৰ কমকৈ 2টা বা এটা বনাই পিনে হেৰিটো চাই ল'ব লাগিছিলে সুবিধাটো ভুল কুটিবোৰ। কাৰণ কি হ'ল এতিয়া তাৰমানে ভুল আছে, বহুতেই ভুল আছে, তথাপিতো মই ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰি আছোঁ আৰু 4-5টা ৰুম বনাম বুলি ভাবিছোঁ এতিয়া নতুনকৈ। গতিকে সেইকেইটাত যাতে ভুল নহয় তাৰ বাবে চেষ্টা কৰিম। আৰু এনেকৈ পানী খাবলৈ দোকা ৰাখিছিলোঁ, দানাটো তলতে দিওঁ, সেইটো সকলোৱে জানে। এই খুটাকেইটা দিয়াটো অলপ ভুল হ'ল, কাৰণ ছাইডত হ'ব লাগিছিলে আৰু অলপ ডাঙৰ ডাঙৰ হ'ব লাগিছিলে। গতিকে মোৰ আৰু এবাৰ বাহিৰৰ পৰা ফাৰ্মখন দেখুৱাই দিম, তাৰপিছত ভিডিঅ'টো সামৰণি মাৰিম। গতিকে মই বাহিৰৰ পৰা মোৰ ফাৰ্মখন আৰু এবাৰ দেখুৱাই দিছোঁ আপোনালোকক সকলোকে। 1 মিনিট দেখুৱাই আছোঁ আপোনালোকক। এইখনেই মোৰ সপোন পিক ফাৰ্ম। আৰু আপোনালোকৰ যদি কিবা সুধিবলৈ বিচাৰে মোৰ নাম্বাৰটো দিয়া থাকিব স্ক্ৰীণত, গতিকে ফোন কৰি সুধি ল'ব পাৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ নেক্সটৰ ভিডিঅ'টো আপোনালোকে ভালদৰে পায়। আৰু নেক্সটৰ ভিডিঅ'টো মই দানাৰ বিষয়ে বনাম বুলি ভাবিছোঁ। দানা কেনেকৈ দিওঁ আমি, এজনী গাহৰিয়ে দানা কিমান খায়। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।